কৌতুক অভিনেতা জনপ্ৰিয় কৌতুক অভিনেতা যিহেতু দীপজ্যোতি কেউট সম্পত্তি যি গুৱাহাটীৰ হেল্থ চিটি হস্পিটেল সেই হেল্থ চিটি হস্পিটেলত ভৰ্তি হৈ আছে আৰু বৰ্তমান তেওঁৰ কেইবাটাও যিহেতু পৰীক্ষা কৰা হৈছে আজি আচলতে তেওঁৰ স্বাস্থ্যৰ কেনেকুৱা অৱস্থা তাকে জানিবলৈ মোৰ লগত হেল্থ চিটিৰ কৰ্তৃপক্ষ আছে তেওঁৰ সৈতে আমি জানিবলৈ চেষ্টা কৰিম বৰ্তমান মহনৰ অৱস্থা কেনেকুৱা আজি আজি কালিৰ পৰা আজি আপডেট হ'ব কেনেকুৱা দীপজ্যোতি কেও তেওঁক অসমৰ কৌতুক অভিনেতা মানুহে মোহন বুলিয়ে জানে যোৱাকালি তেওঁ অসুস্থ হ'ল দুপৰীয়া তিনিমান বজাত আহি হেল্থ চিটি হস্পিটেলত তেওঁ ভৰ্তি হয় প্ৰিলিমিনেৰী আমাৰ ডক্টৰ চন্দনা শৰ্মাই তেখেতক ট্ৰিটমেণ্ট আৰম্ভ কৰে আৰু আমি যিখিনি প্ৰিলিমিনাৰী ব্লাড টেষ্ট বা এইখিনি ই চি জি ক' কৰোঁতে গম পালোঁ যে এক্সুৱেলি তেওঁৰ হাৰ্টত অলপ ব্লক আছে তেওঁ একুইট এম আই লৈ আহিছিলে তেওঁ তেওঁ ইমান জৰুৰীকালীনভাৱে আমাৰ ডক্টৰ মায়ে গগল জ্যেষ্ঠ তেওঁ হৃদৰ বিশেষজ্ঞ তেখেতৰ তত্বাৱধানত তেওঁৰ এনজিঅ'প্লাষ্টি সম্পন্ন হয় প্ৰাই প্ৰাইমেৰী এনজিঅ'প্লাষ্টিত একচুৱেলি তেওঁক আমি দুটা ব্লগ পোৱা গৈছিলে এটা ব্লগ অলমষ্ট নাইণ্টি নাইন পাৰ্চেণ্ট তেওঁৰ ব্লগ আছিলে আৰু এটা ছেভেণ্টি পাৰ্চেণ্ট আছিল কিন্তু ভাল কথা যে ডক্টৰ মায়ং আগৰৱালাই অতি সুকলমে তেওঁৰ অষ্ট্ৰোপচাৰ সম্পন্ন কৰে যোৱাকালি ৰাতি নমান বজাত তেওঁৰ অষ্ট্ৰোপচাৰ সম্পন্ন হৈছে আৰু আজি এতিয়া ধৰক বাৰ ঘণ্টা হৈছে এতিয়া এই বাৰ ঘণ্টাত আমি যিখিনি আপডেট পাইছোঁ তেওঁৰ গোটেইখিনি পেৰামিটাৰ মেইনটেইন হৈ আছে যদিও ধৰক আমি তেওঁ সম্পূৰ্ণ বিপদমুক্ত বুলি ক'ব নোৱাৰোঁ আমাৰ ডক্টৰৰ মতে ধৰক আঠচল্লিছ ঘণ্টালৈকে তেওঁৰ অবজাৰভেশ্যনত থাকিব তো আঠচল্লিছ ঘণ্টাৰ পিছতহে আমি আপোনালোকক তেওঁ কি বিপদমুক্ত বা কি গোটেইখিনি জনাব পাৰিম বৰ্তমান আমি আইচুত আছে যিহেতু আমি সংকটজনক বুলিয়েই কৈছোঁ কিন্তু ভাল কথা যে তেওঁৰ পেৰামিটাৰখিনি মেইনটেইন হৈ আছে বা তেওঁ ইমপ্ৰুভ কৰিছে কালিতকৈ বহুতখিনি ইম্প্ৰুভ হৈছে এতিয়া গোটেইখিনি ঠিকেই আছে তেওঁ ষ্টেবল হৈ আছে বৰ্তমান টেষ্ট যিবোৰ কৰা হৈছে টেষ্টৰ ফলাফলসমূহ কেনেধৰণে আহিছে তেওঁ চাওক তেওঁক আমি প্ৰথমতে যেতিয়া চোৱা হৈছে তেওঁক আমি তেওঁ মধুমেহ ৰোগত আক্ৰান্ত তেওঁ অলপমান হাই ডায়েবেটিছ পোৱা গৈছিল এতিয়া আজিতো গোটেইখিনি ঠিকেই মেইনটেইন হৈ আছে বা লগত যিখিনি টেষ্ট কৰা হৈছিল কালি প্ৰথম আহোঁতে কিছুমান এবনমেলিটি আছিল কিন্তু এতিয়া যোৱাকালি বাৰ অস্ত্ৰোপচাৰ হৈছে আজি ৰাতিপুৱা যিখিনি ৰিপৰ্ট এতিয়াতো ঠিকেই আছে পৰৱৰ্তী পৰ্যায়ত অহাকালি মানুহ চাগে আৰু ভালকে আপোনালোকক ক'ব পৰা হ'ব আঠচল্লিছ ঘণ্টামান কমপ্লিট হোৱাৰ পিছত আৰু অষ্ট্ৰোচাৰ প্ৰয়োজন হ'ব নেকি যিহেতু ব্লকেজ যথেষ্ট পোৱা গৈছে চাওক জেনেৰেল হাৰ্ট এটেক পেচেণ্টজনক আপুনি ক'ব নোৱাৰে সেইকাৰণে মই আপোনাক কৈছো যে আঠচল্লিছ ঘণ্টালৈকে একচুৱেলি কোৱা অলপ অসম্ভৱ কিন্তু আমি আশা কৰিছো যে বৰ্তমান হয়তো তেওঁৰ আৰু কোনো অষ্ট্ৰোপোচা নালাগে কালি দুডাল ষ্টেণ্ডিং তেওঁ কৰা হৈছে আৰু সকলোমে তেওঁৰ অষ্ট্ৰোপোচাৰ সম্পন্ন হৈছে যোৱা কেইদিনমান সময়ৰ প্ৰয়োজন হ'ব আৰু বিশ্বামৰ প্ৰয়োজন হ'ব ডেফিনেটলি চাওক তেওঁ বৰ্তমানটো আমি ভাবিছোঁ যে তিনি বা পাঁচদিন সময় আমাৰ ইয়াত হয়তো থাকিব লাগিব আৰু তাৰপিছতো তেওঁ দীৰ্ঘকালীন বাবে তেওঁক বিশ্ৰামৰ প্ৰয়োজন হ'ব কাৰণ তেওঁলোকে এটা যিটো বি জি চিডেলত চলে বা তেওঁলোকৰ যিখিনি কাৰ্য সেইখিনিৰ লগত মিলাই তেওঁক এতিয়া একচুৱেলি অকণ বিশ্ৰামৰ প্ৰয়োজন হ'ব লগতে তেওঁ সম্পূৰ্ণ খাদ্যাভাস হস্পিটেলৰ যিখিনি পৰামৰ্শ দিব সেইমতে তেওঁ চলিব লাগিব এইটো কি হ'ব আচলতে কঠোৰ পৰিশ্ৰম কৰাৰ কাৰণে হৈছে নে অন্য কিবা বুলি আপোনাৰ চিকিৎসকৰ ফালৰ পৰা কিবা জনাইছোঁ চাওক মই ভাবোঁতো এইটো কঠোৰ পৰিশ্ৰম কাৰণ তেওঁলোকৰ বিশেষকৈ দিনতকৈও তেওঁলোকে ৰাতি ৰাতি কিছুমান প্ৰগ্ৰেম কৰিব লগা হয় যাৰ লগত তেওঁলোকে শাৰীৰিক যিখিনি পৰিশ্ৰম সেইখিনি বা এক্সাৰচাইজ কৰিবলৈ তেওঁলোকে সময় কম পায় বা যিখিনি খাদ্যভাস সেইখিনি কেতিয়াবা কেতিয়াবা মেইনটেইন নহয় এই সকলো মিলাই কেতিয়াবা এনেকুৱা হয় গতিকে মই আশা কৰিছোঁ যে তেওঁ এতিয়াৰ পৰা যিখিনি পৰামৰ্শ আমাৰ হস্পিটেলৰ ফালৰ পৰা তেওঁক জনাব ডক্টৰসকলে সেইখিনি গোটেই মেইনটেইন কৰিব বুলি আশা কৰিছোঁ খোৱালত কিবা কিবা ধৰণৰ ৰেষ্ট্ৰিকশ্যন দিয়া হৈছে নেকি চাওক এতিয়াটো যোৱাকালি একষ্ট পইচা হৈছে বাৰ ঘণ্টা কমপ্লিট হৈছে গতিকে এতিয়াতো খোৱাৰ ৰেচপেলি ৰেষ্ট্ৰিকশ্যন থাকিব আৰু যেতিয়া ডিচাৰ্জৰ সময় আহিব বা হস্পিটেলৰ পৰা তেওঁ গোটেইখিনি পৰামৰ্শ দিয়া হ'ব তেওঁ কেনেকৈ কি খাব লাগিব বা মেইনটেইন কৰিব তেখেত যিহেতু ছুগাৰ চুগাৰ পেচেণ্ট যথেষ্ট ৰেষ্ট্ৰিকশ্যনত থাকিব বিশেষকৈ খাদ্যো ৰেষ্ট্ৰিকশ্যন থাকিব লগতে মই ভাবোঁ যে তেওঁৰ যিটো শাৰীৰিক হেৰি আপোনাৰ এক্সাৰচাইজ সেইটোতো আপুনি তেওঁ খুব মেইনটেইন কৰিব লাগিব এতিয়া কাৰণ তেওঁৰ যিখিনি কাম সেইখিনিও কৰি যাব লাগিব লগতে তেওঁৰ নিজৰ স্বাস্থ্যৰ প্ৰতিও নজৰ ৰাখিব লাগিব তেওঁ চিকিৎসা প্ৰদান কৰিছে তেখেতক আমি প্ৰথম তেখেত ডক্টৰ চন্দনা শৰ্মা ততাৱধানত তেওঁ ট্ৰিটমেণ্ট আৰম্ভ হৈছিল কিন্তু পিছত যেতিয়া তেওঁ এনজিঅ'প্লাষ্টি হ'ল সেইটো আমাৰ জ্যেষ্ঠ হিন্দু বিশেষজ্ঞ ডক্টৰ মায়ে কাগৱালা ততাৱনা তেওঁৰ অচাৰ সম্পন্ন হৈছে আছে এতিয়া আই চি টে আছে তেওঁলোকৰ লগতে আৰু যিখিনি আমাৰ চিষ্টাৰ আছে বা বাকী ডক্টৰসকল আছে সকলোৰে তত্বাৱধানত তেওঁ ট্ৰিটমেণ্ট চলি আছে আজি আই চি পাৰ ৰিলিজ দিয়া নেকি কেবিনে অনা হ'ব নেকি বা আজিতো আইচিউবাৰ ৰিলিজ দিয়াৰ কোনো আশা নাই চাওক মই কৈছোঁৱেই আপোনাৰ আঠচল্লিছ ঘণ্টালৈটো কোনো ক'ব নাই তাৰপিছত তেওঁ পৰৱৰ্তী সময়ত তেওঁৰ যিখিনি পেৰামিটাৰ সেইখিনি চাই ডক্টৰসকলে তেওঁৰ ডিচিশ্যন ল'ব যে তেওঁক আইচুউত ৰাখিব লাগিব নে আইচুবাৰ দি মানে ডিছকাছ কৰিব পাৰে এটা কথা ক'ব পাৰি যে আঠচল্লিছ ঘণ্টা হোৱাৰ পিছতে সংকটমুক্ত নে সংকটজনৰ তেতিয়াহে ক'ব পাৰিব একজেক্টলি চাওক এনজিঅ'প্লাষ্টেটা হোৱাৰ পিছত প্ৰথম আঠচল্লিছ ঘণ্টালৈকে তেওঁ যদিও মানে ঠিকেই আছে ষ্টেবুলেই হৈ আছে তথাপিও এতিয়া অবজাৰভেশ্যনো যিহেতু আছে এতিয়ালৈকে মই আপোনাক সম্পূৰ্ণ সংকটমুক্ত বুলি মই আজিয়ে ক'ব নোৱাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিলে হেল্থ চিটি কৰ্তৃপক্ষত এটা কথা স্পষ্টকৈ কৈছে যে কেইবাটাও পৰীক্ষা কৰা হৈছে আৰু আঠচল্লিছ ঘণ্টাৰ ভিতৰত আচলতে তেওঁ কেনেকুৱা অৱস্থা সেই কথা জানিব পৰা যাব কিন্তু এতিয়াও যে সংকটমুক্ত নহয় এটা কথা নিশ্চিত কৰিছে কাৰণ আঠচল্লিছ ঘণ্টাৰ পিছতহে জানিব পৰা যাব যে আচলতে তেওঁ স্বাস্থ্য অৱস্থা কেনেকুৱা বা তেওঁ কি কি কেনেধৰণৰ তেওঁৰ যিহেতু এটা অপাৰেচন কৰা গৈছে অপাৰেচনৰ পিছত আচলতে কি হ'ব এনেধৰণৰ সকলোবোৰ কথা জানিব পৰা গৈছে কিন্তু যিবোৰ টেষ্ট কৰা হৈছে পেৰামিটাৰ আছে সেইবোৰ ভাল ভালকৈ আহিছে বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু তিনিৰ পৰা চাৰিদিন সময় যিহেতু প্ৰয়োজন হ'ব আৰু তাৰপিছতে তেওঁক হয়তো ঘৰলৈ যাবলগীয়া হ'ব